মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টুডেণ্টছ কুইন এছাম ইউটিউব চেনেললৈকে স্বাগতম জনাইছোঁ। ইতিমধ্যে মই তোমালোকক মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম ইয়াৰ 60টা MCQ দিবৰ কাৰণে চেষ্টা কৰিছোঁ, অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আজি পুনৰ তোমালোকলৈকে 30টা MCQ টাইপৰ কুৱেশ্যন লৈ আহিবৰ কাৰণে চেষ্টা কৰিম। যদিও মই MCQ বুলি কৈছোঁ, ইয়াতে 4টা অপশ্যন দি থকা নাই, কাৰণ 4টা অপশ্যন দি তোমালোকক প্ৰশ্নটো দি থাকিলে যথেষ্ট দীঘলীয়া হ'ব। গতিকে মই এটা উত্তৰে দিছোঁ, কিন্তু তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ পৰাই তোমালোকৰ MCQ আহিব বা VSA ভেৰি শ্বৰ্ট এনচাৰ টাইপৰ কুৱেশ্যন আহিব। আৰু তোমালোকে জানা সমাজ বিজ্ঞানত তোমালোকৰ যিহেতু 45টা MCQ আহিব, MCQ মানে কি, MCQ আৰু VSA মিলি 45টা আহিব। তোমালোকে এই কুৱেশ্যনবিলাক ভালদৰে ষ্টাডি কৰিলে সেই 45 মাৰ্ক যেনেকৈ নহওক পাবৰ কাৰণে সক্ষম হ'বা। এতিয়া আজি আমি আলোচনা কৰিম মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম। এইটো হৈছে তোমালোকৰ ইতিহাস, সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ এটা এটি পাঠ, 2 নম্বৰ পাঠ তোমালোকৰ। গতিকে আহাচোন বাকী যিকেইটা ইয়াৰ আগতে যি 60টা কুৱেশ্যন দিলোঁ তাৰ পৰৱৰ্তী অংশটো চাবৰ কাৰণে চেষ্টা কৰোঁ। 61 নম্বৰ প্ৰশ্ন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত পূৰ্ণ স্বৰাজৰ দাবী উত্থাপন কৰা হৈছিল? 1929 চনৰ লাহোৰত জৱাহৰলাল নেহৰুৰ সভাপতিত্বত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশনত পূৰ্ণ স্বৰাজ দাবী উত্থাপন কৰা হৈছিল। ভাৰতবৰ্ষত প্ৰথম কেতিয়া স্বাধীনতা দিৱস পালন কৰা হয়? ভাৰতবৰ্ষত প্ৰথম 1930 চনৰ 26 জানুৱাৰী তাৰিখে স্বাধীনতা দিৱস পালন কৰা হয়। কিমান চনত আইন অমান্য আন্দোলন আৰম্ভ হৈছিল? 1930 চনত আইন অমান্য আন্দোলন আৰম্ভ হৈছিল। আইন অমান্য আন্দোলন সৃষ্টি হোৱা প্ৰধান কাৰণ কি আছিল? আইন অমান্য আন্দোলন সৃষ্টি হোৱাৰ প্ৰধান কাৰণ আছিল ব্ৰিটিছ চৰকাৰৰ দ্বাৰা চাইমন কমিশ্যন গঠন। চাইমন কমিশ্যনৰ প্ৰধান উদ্দেশ্য কি আছিল? চাইমন কমিশ্যনৰ প্ৰধান উদ্দেশ্য আছিল 1919 চনত প্ৰণয়ন হোৱা ভাৰত চৰকাৰ আইন কিমান দূৰ কৃতকাৰ্য হৈছে তাক অনুসন্ধান কৰা। ভাৰতীয়সকলে চাইমন কমিশ্যনক কি বুলি অভিহিত কৰিছিল? ভাৰতীয়সকলে চাইমন কমিশ্যনক চেটকাইসকলৰ কমিশ্যন বুলি অভিহিত কৰিছিল। চাইমন কমিশ্যনৰ বিৰুদ্ধে কেতিয়া বংগদেশত হৰতাল কাৰ্যসূচী আৰম্ভ হয়? 1928 চনৰ 3 ফেব্ৰুৱাৰীত চাইমন কমিশ্যনৰ বিৰুদ্ধে বংগদেশত হৰতাল কাৰ্যসূচী আৰম্ভ হয়। 1928 চনত কলিকতাত বহা কংগ্ৰেছ অধিৱেশনত ব্ৰিটিছ চৰকাৰক কি বুলি সকীয়াই দিয়া হৈছিল? 1928 চনৰ কলিকতাত বহা কংগ্ৰেছ অধিৱেশনত ব্ৰিটিছ চৰকাৰক এই বুলি সকীয়াই দিয়া হৈছিল যে যদি ভাৰতত ডমিনিয়ন ব্যৱস্থা প্ৰৱৰ্তন কৰা নহয় তেন্তে আইন অমান্য আন্দোলন গঢ়ি তোলা হ'ব। কেতিয়া স্বৰাজ দিৱস পালন কৰা হয়? 1930 চনৰ 26 জানুৱাৰীত স্বৰাজ দিৱস পালন কৰা হয়। কিমান চনত মহাত্মা গান্ধীয়ে লৰ্ড আৰুণলৈ কেইবাটাও দাবী সম্বলিত এখন চৰম পত্ৰ প্ৰেৰণ কৰে? 1930 চনৰ 30 জানুৱাৰী তাৰিখে মহাত্মা গান্ধীয়ে লৰ্ড আৰুণলৈ কেইবাটাও দাবী সম্বলিত এখন পত্ৰ প্ৰেৰণ কৰে। মহাত্মা গান্ধীয়ে পঠোৱা এই পত্ৰখনত কিমানটা দাবী উল্লেখ আছিল? এই পত্ৰখনত সৰ্বমুঠ 11টা দাবী উল্লেখ আছিল। কি আন্দোলনক দাণ্ডী যাত্ৰা বুলি কোৱা হয়? 1930 চনৰ 12 মাৰ্চ তাৰিখে আৰম্ভ হোৱা মহাত্মা গান্ধীৰ লোণ সত্যাগ্ৰহ আন্দোলনকে দাণ্ডী যাত্ৰা বুলি কোৱা হয়। দাণ্ডী যাত্ৰা ক'ৰ পৰা ক'লৈ আৰম্ভ হৈছিল? দাণ্ডী যাত্ৰা আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা ভাৰতৰ পশ্চিম উপকূলত থকা দাণ্ডী নামৰ ঠাইলৈকে আৰম্ভ হৈছিল। সবৰমতী আশ্ৰম আৰু দাণ্ডীৰ মাজত দূৰত্ব কিমান? সবৰমতী আশ্ৰম আৰু দাণ্ডীৰ মাজত দূৰত্ব 385 কিলোমিটাৰ। কিমান দিন অতিক্ৰম কৰি মহাত্মা গান্ধী আৰু তেওঁৰ অনুগামীসকলে দাণ্ডীত উপস্থিত হৈছিল? একেৰাহে 26 দিন অতিক্ৰম কৰি মহাত্মা গান্ধী আৰু তেওঁৰ অনুগামীসকলে দাণ্ডীত উপস্থিত হৈছিল। মহাত্মা গান্ধী আৰু তেওঁৰ অনুগামীসকলে কোন তাৰিখে দাণ্ডীত উপস্থিত হৈছিল? মহাত্মা গান্ধী আৰু তেওঁৰ অনুগামীসকলে 1930 চনৰ 6 এপ্ৰিল তাৰিখে দাণ্ডীত উপস্থিত হৈছিল। সীমান্ত গান্ধী নামেৰে কাক জনা যায়? সীমান্ত গান্ধী নামেৰে খান আব্দুল গফুৰ খানক জনা যায়। উত্তৰ পশ্চিম সীমান্তত লোণ সত্যাগ্ৰহ আন্দোলন কোনে চলাই নিছিল? উত্তৰ পশ্চিম সীমান্তত খান আব্দুল গফুৰ খানৰ নেতৃত্বত ৰেড চাৰ্চ হিচাপে জনপ্ৰিয় খুদাই খিত মদগাছৰ সকলে লোণ সত্যাগ্ৰহ আন্দোলন চলাই নিছিল। কিমান চনত গান্ধী আৰুণ চুক্তি স্বাক্ষৰিত হৈছিল? 1931 চনৰ 5 মাৰ্চ তাৰিখে গান্ধী আৰুণ চুক্তি স্বাক্ষৰিত হৈছিল। গান্ধী আৰুণ চুক্তি কাৰ মাজত সম্পন্ন হৈছিল? গান্ধী আৰুণ চুক্তি মহাত্মা গান্ধী আৰু লৰ্ড আৰুণৰ মাজত সম্পন্ন হৈছিল। কিমান চনত দ্বিতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল? 1931 চনত দ্বিতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল। দ্বিতীয় ঘূৰণীয়া মেজমেল ক'ত অনুষ্ঠিত হৈছিল? দ্বিতীয় ঘূৰণীয়া মেজমেল লণ্ডনত অনুষ্ঠিত হৈছিল।
দ্বিতীয় ঘূৰণীয়া মেজমেলত ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা একমাত্ৰ কোনে প্ৰতিনিধিত্ব কৰিছিল দ্বিতীয় ঘূৰণীয়া মেজমেলত ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা একমাত্ৰ মহাত্মা গান্ধীয়ে প্ৰতিনিধিত্ব কৰিছিল দ্বিতীয় ঘূৰণীয়া মেজমেল সফল হৈছিল নে দ্বিতীয় ঘূৰণীয়া মেজমেল বিশেষভাৱে সফল হোৱা নাছিল কিমান চনত আইন অমান্য আন্দোলন পুনৰ আৰম্ভ হৈছিল 1931 চনত আইন অমান্য আন্দোলন পুনৰ আৰম্ভ হৈছিল এই আন্দোলন আৰম্ভ হোৱাৰ আগতে কাক গ্ৰেপ্তাৰ কৰা হৈছিল অৰ্থাৎ 1931 চনৰ আইন অমান্য আন্দোলন আৰম্ভ হোৱাৰ আগতে কাক গ্ৰেপ্তাৰ কৰা হৈছিল 1931 চনৰ আইন অমান্য আন্দোলন আৰম্ভ হোৱাৰ আগতে কংগ্ৰেছৰ সভাপতি চৰ্দাৰ বল্লভভাই পেটেলক গ্ৰেপ্তাৰ কৰা হৈছিল কিমান চনত দ্বিতীয় আইন অমান্য আন্দোলনৰ অন্ত পৰে 1934 চনৰ মে মাহত দ্বিতীয় আইন অমান্য আন্দোলনৰ অন্ত পৰে কিমান চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা হয় 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা হয় কোন ব্ৰিটিছ প্ৰধানমন্ত্ৰীয়ে সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰে ব্ৰিটিছ প্ৰধানমন্ত্ৰী ৰামছে মেকডোনাল্ডে সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰে কিমান চনত পুনে চুক্তি স্বাক্ষৰিত হয় 1932 চনত পুনে চুক্তি স্বাক্ষৰিত হয় মৰমৰ ছাত্ৰী ছাত্ৰীসকল আজিলৈকে হ'ব আজি মই তোমালোকক 30টা প্ৰশ্ন দিলোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মই এই চেপ্টাৰটোৰ লগত জড়িত আন কিছু প্ৰশ্ন অৰ্থাৎ MCQ আৰু ভেৰি শ্বৰ্ট এনসাৰ টাইপৰ প্ৰশ্ন তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম